নমস্কাৰ দৰ্শকসকল সকলোকে আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকে ইতিমধ্যে গম পাইছে যে আমাৰ যি আহোম বুৰঞ্জী কোষ বুৰঞ্জী কোষখন প্ৰকাশ পাইছে আৰু আজি আমি উপস্থিত হৈছোঁহি আমাৰ যি দ্য ৰিটছ ফেক্টৰী আমাৰ আধাৰশিলা আধাৰশিলাত আমি উপস্থিত হৈছোঁ গুৱাহাটী আৰু ইয়াতে আমি এই কিতাপখন আনুষ্ঠানিকভাৱে আমি আচলতে মুকলি কৰি দিব খুজিছোঁ আৰু আমাৰ লগত সকলো উপস্থিত আছে সকলোৱে দুআষাৰ ক'ব আৰু এইখন কিতাপ এইখন মই তুলিছোঁ আপোনালোকে এই আসল আনুষ্ঠানিকভাবে উন্মোচন করা নাই এই ইতিমধ্যে মানুর হাতলে গেছে ইমান ডর কাম এটা কৰিছে আমি আমি খুব গৰ্বিত যে ইমান ডাঙৰ কাম এটা তেওঁ কৰিব পাৰিছে আৰু এখেতো আছে তেখেতক ক'ব হয় নমস্কাৰ মোৰ নাম দিগন্ত কুমাৰ গগৈ মই আমি আচলতে গোহাঁইদেউৰ সহযোগী বুলি ক'ব পাৰে দিন ৰাতি মানে এই কিতাপখন যেতিয়া হৈছে আমি দিন ৰাতি আমাৰ লগতে আমাৰ আৰু এজন বন্ধু আছে হানিত ৰঞ্জন ভূঞা তেখেতে এই কিতাপখনত থকা ৰেখা চিত্ৰবিলাক অংকন কৰিছে আৰু মই আমি আৰু হানিত আৰু অন্যান্য কেইজনমান আছোঁ যিবিলাকে মানে গোহাঁইদেউক এইখিনি সংগ্ৰহ কৰোঁতে ডাটাখিনি সংগ্ৰহ কৰোঁতে আমি মানে হেল্প কৰিছোঁ কিন্তু গোটেই বস্তুখিনি কষ্ট কৰি দিন ৰাতি কৰি চেটআপ কিন্তু আমাৰ গোহাঁইদেউৱে কৰিছে গোহাঁইদেউৰে মানে দিন ৰাতি পৰিশ্ৰমৰ আচলতে এয়া ফল আৰু আমি অতি সুখী আৰু এইখন যদিও নামটো লিখা হৈছে আহোম বুৰঞ্জী কোষ এইখন চলে আমি আৰু গোটেই অসমৰ জনজাতিসকলৰ মানে ডিটেইলছ ইয়াত আমি যথাসম্ভৱ দিব চেষ্টা কৰিছোঁ আৰু এইখিনি গোহাঁই দি নিজে ক'লেই ভাল হ'ব অঁ আৰু ইয়াৰ পিছত মই আমাৰ পাব্লিছৰ প্ৰকাশকক তেওঁ মন ব্যসে ক'বলৈ নমস্কাৰ আপোনাৰ আহোম বৰঞ্জিত কোষ কণ হয় অসম বুক্ত প্ৰকাশ কৰিছোঁ কিতাপখন কিতাপখন মানে নবীন বুঢ়াগোঁৱাৰ লগত মই মানে কিছুদিন আগতে মানে হ'ল আজি পাঁচ ছয় বছৰ আগতেই মই তেখেতক কৈছিলোঁ যে এনেকৈ ধৰক আহোম সম্পৰ্কীয় যিমানখিনি শব্দ আছে সকলো শব্দ যদি সংগ্ৰহ কৰি পেলাই তাৰ মানে ধৰক ডিক্সনেৰি কৰিব পৰা যায় বিভিন্ন ধৰণৰ টকা দি পেলাই চিত্ৰ সহকাৰে তেখেতক মই কথাখিনি কৈছিলোঁ এনেকৈ বুজাই পেলাই তেখেতে তাৰপিছত ক'লে যে মই কামটো কৰাত বহুতো টান হ'ব কিন্তু মই তেখেতক মানে দায়িত্ব ল'ব দিলোঁ আৰু তেওঁ আপোনাক ধন্যবাদ জনালোঁ আমাৰ সকলোৰে মৰমৰ আৰু আমাৰ সকলোৰে শ্ৰদ্ধাৰ মঞ্জু দেৱী পেগু বাইদেউ উপস্থিত আছে আজি আমি বিশেষ এটা অন্য কাৰণত লগ হৈছিলোঁ সৌভাগ্যক্ৰমে আমি আজি এই আমাৰ কাৰণেও এইটো এটা ঐতিহাসিক মুহূৰ্ত যে বাইদেউক আমি ওচৰত পালোঁ আৰু কেইবাজনো মানুহ আছে বিজয় শংকৰ বৰ্মন আছে আৰু অভিজিত দত্ত আছে এইখিনি সকলো মানে আমাৰ আটাইতকৈ ওচৰৰ যিখিনি আমি মানে কাম কৰি থাকোঁ একেলগে সেইখিনি বেছিখিনি মানুহ আজি উপস্থিত আছে বাইদেউ আপুনি অকণমান কওক আশীৰ্বাদ দিয়ক সকলোকে আজিৰ এই শুভ সন্ধিয়া জনাইছোঁ উপন্তি মানে এতিয়া হঠাতে সময়বিলাক আচলতে বৰ সুন্দৰ হৈ উঠে আজি হঠাতে সময়খিনি আৰু বেছি সুন্দৰ হৈ উঠিলে বীন বুঢ়াগোহাঁইৰ এইখন এটা বৰ মূল্যৱান আচলতে কৰ্ম আহোম বুৰঞ্জী কোষ এইখন এইখনতে উঠেই শব্দবোৰ সংযুক্ত হৈ ভঁৰাল এটা ভঁৰাল হৈ থাকিব আৰু এইটো মই দেখিছোঁ কিতাপখন বৃহৎ আকাৰৰ আৰু সেই কিতাপখন যিয়ে আচলতে প্ৰণয়ন হেৰি কৰিছে কম কষ্টকৰ কাম নহয় কম ধৈৰ্যৰ কাম নহয় আৰু সেইখিনি যে কৰি উলিয়াইছে সেইকাৰণে তেওঁক শুভেচ্ছা জনাইছোঁ অভিনন্দন আৰু ধন্যবাদো জনাইছোঁ আৰু মই ভাবোঁ এই গ্ৰন্থখনে এটা ডাঙৰ অভি অভাৱ পূৰণ কৰিব মই বাইদেউ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ বিজয়দা আপোনাক জনাইছোঁ নমস্কাৰ আছে আচলতে খুব এটা আন্তৰিক পৰিৱেশৰ মাজত আছোঁ আজি আজি কিবা এটা খুব ভাল কামৰ কাৰণে আমি একেলগ হৈছিলোঁ আৰু হঠাতে আমি নবীনকো পালোঁ নবীনৰ নবীন বুঢ়াগোহাঁই নবীনে আৰম্ভণিতে কবিতা লিখিছিল মই দুহেজাৰ চাৰি চনৰ পৰাই নবীনক জানো আৰু খুব আখৰত ধুনীয়া আৰু প্লাছ যেতিয়া কবিতা লিখিছিলে খুব মানে বহুত কষ্ট কৰিছিলে নবীনে যিয়েই নহওক আজি নবীনে কবিতা চৰ্চা হয়তো কৰা নাই কিন্তু নবীনৰ যি মানে লেখা কৰ্ম সৃষ্টিশীলতাৰ বিভিন্ন দিশ থাকে কিন্তু সৃষ্টিশীলতা ক্ৰিয়েটিভ ৰাইটিং আৰু আজিৰ নবীনে যিটো কাম কৰিছে ইতিহাস চেতনা এইটো এটা বৰ বেলেগ ধৰণৰ দুটা জনৰ হ'লেও নবীনে এই বিষয়টোত নিজক একাকাৰ কৰি দিছে যিমানখিনি খবৰ পাইছোঁ মাজে মাজে নবীনলৈ ফোন কৰোঁ কেতিয়াবা তুমি কি কৰি আছা ঠিক তেনেকুৱা ধৰণৰ কথা আৰু শিৱসাগৰ গ'লে কাৰেংঘৰ তলাতল ঘৰৰ ওচৰত নবীনৰ কিতাপ উভৈনদী গতিকে যিটো আমাৰ পৰ্যটনৰ আৰু এটা কথা যিটো মানে আমাৰ ভৌগোলিক ভৌগোলিক যিটো মানে ইতিহাস পৰ্যটনৰ বিভিন্ন ক্ষেত্ৰত বহুতে কিবা কিবি কাম কৰি থাকে কিন্তু তাক স্থায়ীভাৱে ক'ৰবাৰ পৰা মানুহ এজন আহিলে আমাৰ সমলবোৰ ক'ত পাব আমি ফটোখন কঢ়িয়াই লৈ যাব পাৰোঁ কিন্তু সেই ফটোখনৰ অন্তৰত থকা তলাতল ঘৰ ৰংঘৰ তাৰ যি ইতিহাস তাৰ যি বিকাশ এই গোটেইখিনি আৰু বৰ্তমান অৱস্থা এই গোটেইখিনিৰ মাজত যদি কিবা এটা অধ্যয়নৰ বাট এটা কাটিব লগা হয় তেতিয়াহ'লে এখন কিতাপৰ প্ৰয়োজন হয় আৰু নবীনে সেইটো খুব ভালকৈ জানে আৰু নবীনৰ মই শুনা মতে এইটো এটা আচলতে এটা মিথ মিথৰ নিচিনা কথা এটা হৈ গৈছে মই যিটো শুনিছোঁ যে নবীনে এইটো নাজানে মই বহুতক সুধিছিলোঁ মানে নবীন বুঢ়াগোহাঁই কি কৰি আছে মানে নবীন বুঢ়াগোহাঁইৰ হেৰিত মোনাখনত বোলে আজিকালি জোখা এটা হেৰি থাকে তাৰমানে জোখমাখ কৰা মানে সা সঁজুলিবোৰ থাকে সেইবোৰ লৈ যি বিভিন্ন আমাৰ যিখিনি আমাৰ নবীনৰ এটা সুবিধা কি শিৱসাগৰত জন্ম নবীনৰ শিৱসাগৰ আমাৰ হৈছে অসমৰ এটা মানে প্ৰাণকেন্দ্ৰ আমাৰ যি মানে সংস্কৃতি হওক যি ইতিহাস হওক ইতিহাস সকলো ঠাইৰে থাকে কিন্তু বিশ্ব পৰিসৰত মানে শিৱসাগৰ বুলি ক'লে যিটো ইউনেস্কোৱে হওক বা যি তেনেকুৱা ধৰণৰ কথাবোৰত স্থান পাবলৈ হ'লে আমাৰ যিখিনি আছে চৰাইদেউৰ মৰিদামৰ পৰা আদি কৰি গতিকে সি তাত নবীন আছে আৰু নবীনে নিজৰ ৰাস্তাটো ভালকৈ উপলব্ধি কৰিছে অতদিনে আৰু আজি যিখন কিতাপ অনানুষ্ঠানিকভাৱে ইয়াত মুকলি হৈছে আহোম বুৰঞ্জী কোষ এয়া আচলতে নবীনৰ ভিতৰত যিটো ইতিহাস চেতনা আৰু পৰৱৰ্তী প্ৰজন্মলৈ এটা বাৰ্তা কঢ়িয়াব এইটোৱে এনেকুৱা ধৰণৰ কাম কৰিবলৈ নবীনৰ যিখিনি পিছৰ পৰ্যায়ৰ নতুন ল'ৰা ছোৱালী আছে সকলোৱে কিন্তু নবীনে ইতিহাসৰ নিচিনা বস্তু এটাক বিষয় এটাক বহল পৰিসৰত ইমান কষ্ট কৰি আৰু খুব ভাল সহযোগী পাইছে আপোনালোকক ভাল প্ৰকাশক পাইছে আৰু প্ৰকাশকৰো সেই কথাটো থাকিবও লাগিব যে ইমান ডাঙৰ কিতাপ এখনত যথেষ্ট অৰ্থৰ প্ৰয়োজন হয় আৰু বিভিন্ন কথা থাকে আৰু বিক্ৰী হ'বনে নাই তেনেকুৱা ধৰণৰ কিন্তু এই কথাবিলাক আমিতো আৰু ভৱিষ্যত প্ৰজন্মলৈ এটা ভাল বাট কাটিব লাগিব যাতে সেই এই কিতাপখনৰ ওপৰত ভেজা দি ভৱিষ্যতে আৰু নতুন নতুন বিদ্যায়তনিক অকল সৃ সৃষ্টিশীল নহয় বিদ্যায়তনিক সমলৈ ইয়াৰ পৰা বুটলিব ভৱিষ্যত প্ৰজন্মই আৰু তেনেকৈ সেই এটা জাতি এইটো এটা জাতি ৰক্ষাৰ এটা খুব ধুনীয়া এটা এটা বাট আৰু মই তাৰ কাৰণে নবীন বুঢ়াগোহাঁইক অভিনন্দন জনাইছোঁ আৰু ভৱিষ্যতেও কৰি থাকক নবীনে নিজৰ কাম নবীনক ক'বলগীয়া একো নাই কাৰণ নবীনে এই দিশত ইতিমধ্যে যথেষ্টখিনি সিদ্ধি লাভ কৰিছে আৰু যিকোনো বিষয়তে কবিতাৰ ক্ষেত্ৰত কথাটো বেলেগ ইতিহাস চৰ্চাৰ ক্ষেত্ৰত কথাটো বেলেগ বহুদিন ধৰি এটা বিষয়ত যেতিয়া মানুহ এজনে নিৰৱচ্ছিন্নভাৱে আৰু সততাৰে লাগি থাকে তেতিয়াহ'লে সেই বাটত আৰু বেলেগ মানুহ এজন আহি নবীনক ক'বলগীয়া একো নাথাকে বা তেনেকুৱা মানুহ এজনক ক'বলগীয়া একো নাথাকে নিজৰ যি ইতিহাস নিজৰ যি বাটটোৰ ইতিহাস সেই বাটটোৰ ইতিহাসৰ প্ৰতিটো শিল ইটায়ে মানে নবীনক আগলৈ নিয়াত আগলৈ আগবাঢ়ি যোৱাত সহায় কৰিব গতিকে কৈছোঁ আৰু কথাখিনি নবীনক এনেকৈ পাই ভাল লাগিছে হঠাৎ পাইছোঁ আৰু খুব ভাল লাগিছে আৰু আজি এইখিনিয়ে কৈছোঁ আৰু কিতাপখন প্ৰকাশকৰ লগতে সহযোগীসকলৰ যিটো শ্ৰম সেই শ্ৰমটোৱে মূল্য পাওক আৰু পাবই আৰু নবীনে আৰু নতুন নতুন বিষয়ৰ লগত জড়িত হৈ যাওক আমাৰ এটা সুস্থ সবল জাতীয়তাবাদ আচলতে জাতীয়তাবাদৰ কথা এইটো বেলেগ কথা কিন্তু কথাটো হৈছে ভাষাকেন্দ্ৰিক জাতীয়তাবাদ আৰু ইতিহাসকেন্দ্ৰিক জাতীয়তাবাদৰ যিটো প্ৰসংগ আৰু সেই ক্ষেত্ৰত ইতিহাসকেন্দ্ৰিক যিটো জাতীয়তাবাদৰ বাদ নবীনে গ্ৰহণ কৰিছে সেইটোৱে আমাক যথেষ্টখিনি সমৃদ্ধ কৰিছে আমাৰ প্ৰজন্মক সমৃদ্ধ কৰিছে আমাৰ সময়ক সমৃদ্ধ কৰিছে গতিকে বহুত শুভেচ্ছা বহুত অভিনন্দন নবীন আমি বিজয় বিজয় শংকৰ বৰ্মন তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যথেষ্টখিনি তেখেতে গুৰুত্বপূৰ্ণ কথা ক'লে আৰু এই যিখন বুৰঞ্জী কোষ এই বুৰঞ্জীখন ইতিমধ্যে আমাৰ সামাজিক মাধ্যমত যথেষ্টখিনি মানে আলোচনা হৈছে আৰু বহুতে আমাক মানে ধন্যবাদ জনাইছে কৃতজ্ঞতা জেঠাই সকলোকে ময়ো ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু এই কোষখনৰ বিষয়ে মই এতিয়া কৈ থকাৰ কোনো কাৰণ নাই এইখন ইতিমধ্যে পাঠকৰ ওচৰলৈ গৈছে আৰু পাঠকে ক'ব ইয়াত কি আছে মানে ভাল হৈছে বেয়া হৈছে আৰু মই এটা অনুৰোধ কৰোঁ জনাব খোজোঁ যে ইয়াত যদি কিবা আঁহা আছে সেইখিনি আমাক জনাওক আমাৰ পৰৱৰ্তী সময়ত আমি এইখন আৰু ভাল কৰিব পাৰোঁ আৰু এই কথাখিনি ইমানেই আৰু ৰীতা বাইদেউ সমন্বিত সকলোকে মই আজি জনাইছোঁ আৰু এইটো অনানুষ্ঠানিকভাৱে লগত যিসকল সহযোগী আছিল তেনেকৈ তেওঁলোকৰ অলপমান উপস্থিত আছে বুৰঞ্জী কোষখনত আচলতে বহু বহুখিনি মানুহে সহায় কৰিছে কিন্তু সোঁৱে বাৰে মোৰ দুজনেই ব্যক্তি আমাৰ দিগন্ত কুমাৰ গগৈ আৰু ইয়াৰ উপৰি হানিৰ ৰঞ্জন ভূঞা বুলি এখন আছে যি তিনিশ বাৱন্নখন ছবি আঁকিছে এই এই কিতাপখন প্ৰত্যেকখন ছবি গৱেষণামূলক ছবি এইখন এইখন মেপ ধৰক ছবি আঁকি এইবোৰ মেপ এইবোৰ এইবোৰ ছবি এইবোৰ আলাবৈৰণ এনেকুৱা তিনিশ বাৱন্নখন এনেকুৱা গৱেষণামূলক গোটেই ছবি আছে আমি আৰু ইয়াত যিখন যিমান আমি ছবি আঁকিছোঁ বা ছবি ক'ৰ পৰা লৈছোঁ আমি তাৰ আমাৰ ইয়াৰ হেৰিত এই ছবিখনৰ আমাৰ বেকগ্ৰাউণ্ডটো কি ইয়াৰ আমি কিহৰ ওপৰত ভিত্তি কৰি লিখিছোঁ তাৰ কাৰণে এইটো অসমীয়া কিতাপত চাগে এইটো প্ৰথম হৈছে চিত্ৰ নিঘণ্ট বুলি এটা বস্তু ইয়াত দিয়া হৈছে প্ৰত্যেকখন ছবি ইয়াত চিত্ৰ নিঘণ্ট বুলি এইখিনি আছে আৰু এই ছবিখন কোনে কিয় আঁকিছে আমি ক'ৰ পৰা লৈছোঁ কেনেকৈ আঁকিছোঁ এই কথাখিনি ইয়াতকৈ চাব পাৰিব পাঠকেখিনি চাওঁ চিত্ৰ নিঘণ্ট ইয়াতো অসমীয়া চাহিত প্ৰথম আহিছে সম্ভৱপত এইটো মই নিজে ভাবি উলিয়াইছোঁ এই বস্তুটো ইয়াত দিয়া হৈছে আৰু লগতে বাকী নিৰ্ঘণ্ট কিতাপখনত আমি যিবোৰ লিখিছোঁ কোনো মনে সাজি কথা লিখা নাই সকলো ব্ৰিটিছ ডকুমেণ্টছৰ পৰা আৰম্ভ কৰি আমাৰ বুৰঞ্জী আহোম বুৰঞ্জীত যি আছে আৰু তাক আমি বাৰম্বাৰ পুনৰ পৰীক্ষা কৰি চাইছোঁ তাৰপিছতো আমাৰ ভুল হৈ যাব পাৰে কাৰণ তিনি হাজাৰত বেছি ইয়াত মানে বিষয় আছে আৰু এটা ভাল লাগিছে আমাৰ প্ৰকাশকো খুব সৰ্বাংগ সুন্দৰকৈ উলিয়াইছে আৰু মোৰ প্ৰধান সহযোগীকেইজনে এইজন যিজন আপোনালোকে দেখিছে দিগন্ত কুমাৰ গগৈ একেটা এনেকুৱা তেওঁ বহুত ব্যস্ত মানুহ বেংকৰ চাকৰিয়াল তেওঁ বাছত যাওঁতে ৰে'লত যাওঁতে মানে য'তে যায় তেওঁ তাতো লিখি যায় আৰু তেওঁ বেগত অসম বুৰঞ্জী গোটেই কিতাপৰ পৰা লৈ ফুৰে ঘৰলৈ আহিলে নিয়ে ইয়াৰ পৰা দাৰ্জিলিখনলৈ নিয়ে মুঠতে এইকেইটা বেলেগ ধৰণৰ মানুহকেইটামান মই লগ পালোঁ আৰু মোৰ ইটো যিটো ছবি অকা মানুহটো তাক মই ৰাতি যদি এটা বজাতো ফোন কৰোঁ যে মোক ছবিখন আঁকিব লাগে এই মই এতিয়া আঁকিব নোৱাৰোঁ বুলি মোক গালি পায় তাৰপৰা তিনি বজাত দেখোঁ যে মোৰ হোৱাটছআপত ছবিখন আহি গ'ল আৰু মোৰ আৰ্কাইভত বোলে বস্তু এটা দৰকাৰ হৈছে লগালগ মই ফোন কৰিছোঁ যিকোনো মুহূৰ্তত এই দুটা মানুহে আৰকাইভ ঘাটি বা অন্যান্য যি ডাটা লাগে ব্ৰিটিছ ডাটা লাগে মোক আমুক দৰকাৰ হৈছে গোটেই অনব্ৰত এই দুটা মানুহে বিশেষকৈ হানিৰঞ্জন ভূঞা আজি উপস্থিত নাই তেওঁ অত্যন্ত সহায় কৰিছে আৰু এই দুজন নোহোৱালৈ মানে এখন নহয় আৰু দুই নম্বৰত ক্ষেত্ৰত কিছুমান মানুহে কাম কৰি আছে নিজৰ নিজৰ ঠাইত তেওঁলোক মানে ভালকৈ জানে আৰু সেই মানুহখিনিয়ে ড'ৰ টু ড'ৰ অনাৰ কি কয় কোনো মানে হেৰি নোলোৱাকৈ কোনো মই একো দিবলগীয়া হয় নাই তেওঁলোকে জাতিটোক ভাল পায় আৰু সেই মানুহবোৰে ভালকৈ ধৰক হেনা শুঁচা হৈছে লিখাটো এইবোৰ আমি ঠিক কৰি দিছোঁ সুন্দৰ গোটেই বস্তুবোৰ দিছে আৰু তেনেধৰণে এই আহোম বুৰঞ্জী কোষখন আচলতে আমি প্ৰস্তুত কৰি উলিয়ালোঁ ডাঙৰ আন্দোলনৰ দৰে নহয় এইটো এইটো আৰম্ভণিহে আৰু এইটো মই ভাবোঁ যে এটা আৰম্ভণিহে মাত্ৰ আৰু ইয়াতে প্ৰথমতে প্ৰকাশককো মই অভিনন্দন জনাওঁ এইটোৰ কাৰণে আটাইতকৈ ডাঙৰ কথাটো হ'ল আমাৰ সাহিত্য ক্ষেত্ৰখনত যিহেতু ই এটা ব্যৱসায় তাৰ কাৰণে দায়বদ্ধ প্ৰকাশকৰ এটা ডাঙৰ ভূমিকা থাকে সেইকাৰণে আপোনাক মই অভিনন্দন জনাইছোঁ আপুনি ইমান ডাঙৰ দায়িত্ব এটা লোৱাৰ বাবে আৰু আজি মোৰ কাৰণে আচলতে এটা বিশেষ দিন যদি আমি অনানুষ্ঠানিকভাৱে নবীনো আহিল আটাইখিনি গোট খালোঁ মই সদায় কৈ আহিছোঁ যে মই কামৰ পৰা এতিয়া মই আজৰি হ'ম মই কাম আৰু নকৰোঁ বেছি কাম গতিকে নতুনসকলৰ হাতত মই গোটেইখিনি দায়িত্ব দি দিব বিচাৰোঁ যেনে নবীন আৰু এখেত দুজনক হাতত আৰু আৰু বহুত আছে যেনে কৈছোঁ ইতিহাসৰ অধ্যয়নৰ ক্ষেত্ৰত আমি কিমান ধৰণৰ কাম কৰিব পাৰোঁ ইতিমধ্যে নবীন বুঢ়াগোঁহাই হাতত আমি দিছোঁ এই অসমৰ নামৰ ইতিহাসৰ প্ৰকল্পটো তেনেকৈ বেলেগ বেলেগ ক্ষেত্ৰত আমি কিছুমান কাম আমি দি দিছোঁ ইতিমধ্যে আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে এই বিশাল গ্ৰন্থখনৰ এই মূল্যৱান বুলিয়েই কৈছোঁ আহোম বুৰঞ্জী কোষৰ নবীন বুঢ়াগোহাঁই আমাৰ লগত ইতিমধ্যেই জড়িত হৈ পৰিছে আৰু আহোম বুৰঞ্জীকোষ যেনেদৰে এক আপুৰুগীয়া সম্পদ হিচাপে অসমৰ ইতিহাসত মোৰ ভাতৃ বন্ধু বিজয়ে খুব ধুনীয়াকৈ কথাখিনি কৈছে অসমৰ ইতিহাস অসমৰ সংস্কৃতি ইত্যাদি বিভিন্ন ক্ষেত্ৰত বা সাহিত্যত যেনেদৰে এক যুগান্তৰকাৰী পদক্ষেপ ৰূপে স্বীকৃত হৈছে বা হ'ব একেদৰে নবীন বুঢ়াগোহাঁই এইবাৰ আধাৰশিলাৰ সৌজন্যত আন এক কৰ্ম সম্পাদন কৰিবলৈ ওলাইছে বাইদেৱে ইতিমধ্যে কৈছে এয়া ঠাইসমূহৰ নাম সম্পৰ্কে তেওঁ তথ্য সংগ্ৰহ কৰিব আৰু তাৰ ওপৰতো এক বিশাল কলেবৰৰ গ্ৰন্থ আমি প্ৰকাশ কৰিম ইতিহাসৰ ক্ষেত্ৰত সম্পূৰ্ণ দায়িত্ব পালন কৰিবলৈ নিজে আগবাঢ়ি আহিছে আমাৰ নবীন বুঢ়াগোহাঁই ডাঙৰীয়া গতিকে আমাৰ এই এগৰাকী শুহৃদ আমাৰ আধাৰশিলাৰে এগৰাকী সক্ৰিয় সদস্য আৰু তেখেতৰ লগত জড়িত হৈ জড়িত হৈ থকা যিকেইগৰাকী লোক আছে প্ৰকাশককে ধৰি সকলোকে আমি আদৰিছোঁ আৰু এনেদৰে আমি বিভিন্ন ক্ষেত্ৰত আধাৰশিলাৰ যোগেৰে কৰ্ম কৰি যাম আৰু এই আপাহতে আধাৰশিলাৰ তৰফৰ পৰাই আমাৰ হুহৃত আমাৰ ভাতৃ নবীন বুঢ়াগোহাঁইক আহোম বুৰঞ্জী কোষ প্ৰণয়ন কৰাৰ বাবে সঁচাকৈয়ে আমি ধন্যবাদ জনাবই লাগিব আমি কৃতজ্ঞ আৰু আমি আশাবাদী ইয়াৰ পাছত আমি ঠাইসমূহৰ নামৰ যিখন বৃহৎ কলেবৰৰ গ্ৰন্থ প্ৰকাশ কৰিম সেয়াও গ্ৰন্থ আধাৰশিলাৰ যোগেৰে যি প্ৰকাশ হ'ব অসমীয়া সাহিত্যত সংস্কৃতিত বুৰঞ্জীত এক যুগান্তকাৰী পদক্ষেপৰূপে স্বীকৃত হৈ ৰ'ব আজি সকলোকে ধন্যবাদ জনালোঁ আচলতেতো অনানুষ্ঠানিক অনুষ্ঠানত কিতাপখন উন্মোচন হ'ব বুলি কৈছোঁ ইতিমধ্যে পাঠকে উন্মোচন কৰিলেই সামাজিক মাধ্যমত আৰু সকলোকে ধন্যবাদ জনাইছোঁ আৰু যিসকল দ দৰ্শকে এই ভিডিঅ'টো আমাৰ চালে বা কথাখিনি শুনিলে সকলোকে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ I don't know.